আপোনালোকে মোক প্ৰশ্নযোগে বা কমেণ্টযোগে মোক প্ৰশ্ন কৰিছিলে যে ছাৰ আপাৰ আইডি বনাবলৈ হ'লে অভিভাৱকসকলৰ আধাৰ কাৰ্ড লাগিব নে ছাত্ৰ ছাত্ৰীৰ আধাৰ কাৰ্ড লাগিব আৰু কিছুমানে মোক প্ৰশ্ন কৰিছিলে আপোনালোকৰ ভিতৰত যে ছাৰ আপাৰ আইডি বনাবলৈ হ'লে অভিভাৱকৰ কি কি ডকুমেণ্টছ লাগিব বা ছাত্ৰৰ কি কি ডকুমেণ্টছ লাগিব কোনবোৰ ছাত্ৰৰ আপাৰ আইডি হ'ব কোন বড় ছাত্রর আপার আইডি নহব বিভিন্ন বিভিন্নজনে মোক বিভিন্ন ধরনের কমেন্ট যোগে প্রশ্ন সুধিছে সো আজির ভিডিওটিতে এই গোটে কেটা এটা উত্তর মই দিবলৈ যত্ন কৰিম সো ভিডিঅটো স্কিপ প্ৰথমৰ পৰা পরে চাব আর আপনার মোৰ এটাই রিক আপোনালোকে যদি মর চ্যানেল নতুনকে মর চ্যালেঞ্জ সাবস্ক্রাইব করে কাকতে থাকা বেলাইকন্ট প্রেস করে এতিয়া বলকছেন মূল ভিডিঅটো আরম্ভ করো আৰু কি কি ডকুমেন্ট লাগে জানি ছ' মোৰ বিডটো আৰম্ভ কৰিছ এতিয়া আপাৰ আইডি বনাবলৈ অভিভাৱকৰ কি কি ডকুমেণ্টছ লাগিব আৰু ছাত্ৰৰ কি কি ডকুমেণ্টছ লাগিব আপোনালোকক জনাম ত' কনচেণ্ট বা সন্মতিৰভাৱে এই নথি বা ডকুমেণ্টছসমূহ লাগিব ছ' প্ৰথমতে মই কৈছোঁ যে গাৰ্ডিয়েন্স ডকুমেণ্ট মানে অভিভাৱকৰ ডকুমেণ্ট কি কি লাগিব অভিভাৱকৰ লাগিব আধাৰ কাৰ্ড যদি আধাৰ কাৰ্ড এই পাঁচটা ডকুমেণ্ট লাগিব তাত যিকোনো এটা ডকুমেণ্ট হ'লেই হ'ব সেই ডকুমেণ্টবোৰ হ'ল আধাৰ কাৰ্ড পান কাৰ্ড তাৰপিছত হ'ল ভোটাৰ আইডি আৰু লগতে ড্ৰাইভিং লাইচেঞ্চ আৰু এটা হ'ল পাছপ'ৰ্ট চ' অভিভাৱকে স্কুলত গৈ যিটো সন্মতিৰ ফৰ্ম ফিল আপ কৰিব লাগিব সন্মতিৰ ফৰ্ম ফিল আপ কৰাৰ সময়ত অভিভাৱকজনে হয় আধাৰ কাৰ্ড জেৰেক্স কৰি লৈ যাব লাগিব নহ'লে পান কাৰ্ড জেৰেক্স কৰি লৈ যাব লাগিব নহ'লে ভোটাৰ আইডি জেৰেক্স কৰি লৈ যাব লাগিব নহ'লে ড্ৰাইভিং লাইচেঞ্চ জেৰেক্স কৰি লৈ যাব লৈ যাব লাগিব আৰু নহ'লে পাছপৰ্ট যদি আছে সেইটো জেৰেক্স কৰি লৈ যাব লাগিব তাৰমানে মুঠৰ ওপৰত এই পাঁচটা ডকুমেণ্টৰ যিকোনো এটা ডকুমেণ্ট জেৰেক্স কৰি স্কুলত লৈ যাব লাগিব আৰু কনচেন ফৰ্মখন ফিল আপ কৰি তাৰ লগত সেই ফৰ্ম এই জেৰেক্স কপিটো এই পাঁচটা ডকুমেণ্টৰ যিকোনো এটা ডকুমেণ্টৰ জেৰেক্স কপি তাৰ লগত গাঁতি দিব লাগিব এতিয়া ছাত্ৰৰ কি ডকুমেণ্টছ লাগিব এতিয়া মই সেই কথাখিনি দেখাম তো ছাত্ৰৰ ডকুমেণ্টছৰ ভিতৰত ছাত্ৰৰ এটাই ডকুমেণ্টছ লাগিব ছাত্ৰৰ আধাৰ কাৰ্ড লাগিব ছাত্ৰজনৰ আধাৰ কাৰ্ড থাকিলেহে আপাৰ আইডি হ'ব আৰু যদি ছাত্ৰৰ আধাৰ কাৰ্ড নাই তেতিয়াহ'লে কিন্তু আপাৰ আইডি নহ'ব আৰু লগতে ছাত্ৰৰ আধাৰ কাৰ্ডত যদি নামৰ কোনো মানে প্ৰব্লেমছ থাকে মানে নামটোৰ যদি কিবা স্পেলিং মিষ্টেক থাকে তেতিয়াহ'লেও কিন্তু নহ'ব তেতিয়াহ'লে সেই আধাৰ কাৰ্ডটো আধাৰ কাৰ্ড য'ত বনাই চেণ্টাৰত গৈ সেই নামটো সংশোধন কৰি লৈ আহিলেহে আপাৰ কাৰ্ড হ'ব ঠিক আছে আৰু লগতে এই আপাৰ কাৰ্ডৰ কাৰণে এটা ভেলিড মোবাইল নাম্বাৰ লাগিব সেই মোবাইল নাম্বাৰটো এটা মোবাইল নাম্বাৰ পাঁচজন ছাত্ৰৰ আপাৰ আইডি মানে বনোৱাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পৰা যাব আৰু লগতে যদি ছাত্ৰৰ পান নম প্যান নাম্বার অর্থাৎ পার্মানেন্ট এডুকেশন নাম্বার ছাত্র বা ছাত্রীর আছে সেই ছাত্র বা ছাত্রীর হে আপার আইডি হব সো আপনাদের মোক প্রশ্ন করেছিল হয়তো আপনাদের প্ৰশ্ন উত্তৰখিনি পাই গেছে যে পেটসর কি ডকুমেন্টস লাগিব ছাত্রর কি ডকুমেন্টস লাগিব আর আপার আইডি কেনেকৈ বনাব লাগে তার ভিডিও মই এই ভিডিও ডেসক্রিপশন বক্স দিয়ে থাকিব যে আপার আইডি কেনেকৈ বনাব লাগে কত বনাব লাগে গোটেই প্রসেসটির ওপৰত মোৰ ভিডিও আছে সেই ভিডিও লিংক মোৰ এই ভিডিঅ ডেসক্রিপশন বক্স দিয়ে থাকিব আপোনালোকে মোৰ এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত যাওক সেই ভিডিঅ'টো এবাৰ চাই লওক আপোনালোকে স্কুলত নিজৰ মোবাইলতে ছাত্ৰৰ আপাৰ আই ডি কাৰ্ডটো বনাই দিব পাৰিব থেংক ইউ